নমস্কাৰ দৰ্শকসকল, আপোনালোকে চাই আছে দীপাংকৰৰ সৈতে মোৰ ইউটিউব চেনেল ফুলফিল ইয়ৰ ড্ৰিম। তাৰ আগতে মই সকলোকে এটা কথা অনুৰোধ কৰিছোঁ, এই ক'ভিডৰ সময়খিনিত আমি বহুত কষ্ট কৰিব লাগে, ইণ্টাৰভিউ এটা কৰিব লগা হৈছে, আৰু মই যাৰ যাৰ ইণ্টাৰভিউ কৰিছোঁ তেওঁলোকেও কিন্তু ক'ভিড টেষ্ট কৰিছেহে ইণ্টাৰভিউ দিছে, আৰু মোৰো আপোনালোকে গম পাইছে মই ক'ভিড টেষ্ট কৰিছোঁ, দুবাৰ তিনিবাৰ কৰি থাকোঁ, প্লাছ মই ভেকচিনো লৈছোঁ। আগতে মই এটা কথা কওঁ, এই যে মাস্কখন পিন্ধি আছোঁ আমি সকলোৱে যে মাস্কখন পিন্ধি থাকে, কেতিয়াও যেন কোনেও নেৰে মাস্কখন, কিন্তু আমাৰ এটা ডাঙৰ এটা সমস্যাৰ কাৰণে মাস্কখন অসমৰ কাৰণে এৰিব লগা হৈছে। কাৰণ কিয়, মাস্কখন পিন্ধি থাকিলে আমাৰ এই মাইক্ৰফোনৰ শব্দবিলাক খুব কমকৈ টানে, কাৰণ আমি মাস্কখন কথাখিনি কোৱাৰ সময়ত মাস্কখন আমি খুলি পেলাই কথা পাতিব, যে আপোনালোকৰ বেছি সুবিধা হ'ব শুনাত। তো এইখিনি আপোনালোকে যেন অলপমান সহযোগ কৰে, যেন কণ্ট্ৰভাৰ্চি নকৰে, যেন সমালোচনা নকৰে। বাৰু যে নহওক, আজি এতিয়া মই আছোঁ বৰ্তমান অতি সোনকালে এখন ধাৰাবাহিক আহি আছে ৰং চেনেলত, অহা 17 মে'ৰ পৰা শকুন্তলা, সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজা আৰু 10 বজাত। আৰু শকুন্তলা ধাৰাবাহিকখনত আপোনালোকৰ জনপ্ৰিয় অভিনেতা দীপাংকৰক দেখা হ'ব, আমাৰ চকুনক দেখা হ'ব, আমাৰ মলয়া বাইদেউৰ জীয়েক আছে, তাৰ লগতে আমাৰ ডাইৰেক্টৰ কৰিছে আমাৰ কুঞ্জনা ফুকন মহন্ত বাইদেউ, আমাৰ আমি দেখি থাকোঁ চিৰিয়েলত তেখেতৰ নামটো। তো আমাৰ পোনপ্ৰথমে মই এইখন ধাৰাবাহিকৰ ডাইৰেক্টৰ আমাৰ সুনেনা ফুকন মহন্ত বাইদেউৰ ওচৰলৈ আহিম। এই মাস্কখন খুলি পেলাই বাইদেউক মই কুৱেশ্যন কৰিব লাগিব, প্লিজ কোনেও যেন হেৰি নকৰে, সমালোচনা নকৰে, আৰু বাইদেউ মাস্কখন খুলিব লাগিব, তেতিয়াহে আপোনালোকে কথাবিলাক ভালদৰে শুনিব পাৰিব। চ' শকুন্তলা আমি দেখি আছোঁ টিভিত, ট্ৰেইলাৰ দেখি আছোঁ, শকুন্তলা ধাৰাবাহিকখন ইমান দিনৰ পৰা পৰিকল্পনা কৰি আছে আমাৰ সুনেনা ফুকন মহন্ত বাইদেউ। শকুন্তলা আচলতে নামটোৱে এটা অভিজ্ঞান শকুন্তলা, আমি এটা কাহিনী শুনিছিলোঁ, তো তেনেকুৱা ধৰণৰ এটা ফ্লেভাৰ পাম নেকি ধাৰাবাহিকখনত? হয়, শকুন্তলা ধাৰাবাহিকখন আচলতে সেই নামটো আমাৰ সকলোৰে মনত সাজ বহুৱাই থোৱা এটা নাম। শকুন্তলা কাহিনী আমি সৰুৰে পৰা সকলোৱে শুনিছোঁ, কিন্তু এখন যদিও নামটোৰ লগত আমি এটা সামঞ্জস্য কাহিনী পাইছোঁ, এখন সম্পূৰ্ণ বেলেগ, এখন কাল্পনিক কাহিনী, আৰু কাহিনী হৈছে জ্ঞান বৰুৱা। তেওঁ ইতিমধ্যে ৰঙত বহুকেইখন ধাৰাবাহিকৰ কাহিনী ৰচনা কৰিছে আৰু চিত্ৰনাট্য লিখিছে শিল্পিকা মধুকৈল্য, আৰু আমি প্ৰচেষ্টা শকুন্তলাক হয়তো দৰ্শকে আদৰি ল'ব, আৰু এই ক'ভিডৰ সময়ত জটিল সময় আমাৰ কাৰণে, সকলোৰে কাৰণে, সকলোৰে ভালে থাকক, সুৰক্ষিত থাকক, আৰু লগতে নিশা 8 বজাত আৰু 10 বজাত আমাৰ যি প্ৰয়াস, আমাৰ যি প্ৰস্তুতি, আমি বহুত কষ্টৰ মাজতে কাম কৰিছোঁ, আমি আপোনালোকৰ ওচৰত আশাবাদী হয় আমাৰ ধাৰাবাহিকখন যাতে আঁকোৱালি লয়। শকুন্তলা নামটো কিয় ৰাখিলে, বেলেগ কিবা ৰাখিব পাৰিলেহেঁতেন? শকুন্তলা নামটোৱে আচলতে এনেকুৱা এটা আছিলে, যিটো কাহিনী আছিলে শকুন্তলা খুব সহজ সৰল, তেওঁ যিটো হেৰি আছিলে হয়তো কাহিনীকাৰে সেই নামটো দিছিলে, আৰু মই সেই নামটো চেঞ্জ কৰাৰ কথা নাভাবিলোঁ, মোৰো ভাল লাগিলে নামটো শকুন্তলা, মানে সেই নামটোতে যেন এটা কিবা আকুলতা এটা আছে, আৱেগ আছে নামটোতে, মানে সেই শকুন্তলাৰ নামটোৱে হয়তো মৰম বা হেৰি সেই গোটেইখিনি, আৰু এই চৰিত্ৰটোৱেও কিন্তু সেই গোটেই বস্তুখিনি কেৰি কৰিব। মানে মই এনেকুৱা লাগে যে আপোনাৰ কথাখিনি শুনি পেলাই দৰ্শকে চাই চিৰিয়েলখন কান্দিব যেন ফিল হৈছে মোৰ। শকুন্তলাৰ কাহিনী চাই হয়তো মানুহে নিজকে ৰিলেট কৰিব, যিকোনো এগৰাকী যুৱতীয়ে তেওঁক ৰিলেট কৰিব পাৰিব, আৰু শকুন্তলাৰ আনুষাংগিক যিখিনি চৰিত্ৰ থাকিব, যিখিনি সেইখিনিৰ লগতো হয়তো প্ৰত্যেক ঘৰে প্ৰত্যেকটো ফেমিলিতে তেনেকৈ নিজক ৰিলেট কৰিব পাৰিব। পুৰুষৰো যিখিনি চৰিত্ৰ আমি ইয়াত উল্লেখ কৰিছোঁ, যিখিনি আমি সজাই তুলিছোঁ, হয়তো সেইখিনিৰ মাজতে দৰ্শকে শকুন্তলাক বিচাৰি পাব, ভাল পাব আৰু। খুব সুন্দৰ। চ' এতিয়া মই আহিম আমাৰ মলয় বাইদেউৰ জীয়েক, অৰ্থাৎ মলয় বাইদেউৰ জীয়েক গানটোৰে কৰিছিলে অভিনয়, চ' আমাৰ সুকেন্দ্ৰৰ ওচৰলৈ আহিম। চ' এতিয়া মই সুকেন্দ্ৰৰ ওচৰলৈ আহিছোঁ, তুমি তোমাৰ এইখন প্ৰথম মেগা চিৰিয়েল হ'ব চাগে মোৰ যদি ভুল নহয়। হয়, তুমি আগতে বহুতকেইটা গানত অভিনয় কৰিছা, অলৰেডি তোমাৰ এটা নাম এটা হৈ গৈছে অসমত, তোমাৰ নাম চিৰিয়েল হৈছে, আৰু মই ভাবোঁ তোমাৰ অভিনয়ও চাগে দৰ্শকক যিমানখিনি তুমি দিছা, দৰ্শকক যিটো এটা পৰিচয় দিব পাৰিছা অভিনয়ৰ যোগেদি, তুমি সিমানখিনি পৰিচয় দিব পাৰিবা বুলি মই ভাবোঁ। বাকী কেনেকুৱা লাগিছে অভিনয় কৰি পেলাই বাইদেউৰ লগত বা কাম কৰি গোটেইকেইজনৰ লগত? খুব ভাল লাগিছে। পোনপ্ৰথমতে মই সুনেনা বাক আৰু যোনসকলে মোক এই চৰিত্ৰটোৰ কাৰণে ছিলেক্ট কৰিছে তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, ৰং পৰিয়ালক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ, যিহেতু এখন মোৰ প্ৰথম ধাৰাবাহিক আৰু প্ৰথম ধাৰাবাহিকতে লিড ৰোল হিচাপে মই চান্সটো পাইছোঁ, আৰু সেই সুযোগটো পোৱাৰ কাৰণে মই নিজকে লাকি বুলি ভাবিছোঁ। আৰু ইমান এটা ধুনীয়া চৰিত্ৰ, এগৰাকী নাৰীয়ে মানে জীয়ৰী কাল, তাৰপিছত বোৱাৰী, তাৰপিছত এগৰাকী মাক, মাকৰ যোনখিনি সংগ্ৰাম থাকে সেই গোটেইখিনি কিদৰে পাৰ কৰে, সেই গোটেইখিনি চিৰিয়েলখনৰ যোগেদি প্ৰকাশ কৰিবলৈ মই চেষ্টা কৰিছোঁ, কিমান দূৰ সফল হৈছোঁ মই নাজানো, সেয়া দৰ্শকে ক'ব নিশ্চয়, গতিকে সকলোৱে আদৰি ল'ব বুলি মই আশা কৰিছোঁ। তুমি যিহেতু তোমাৰ বেছিভাগ সময় তুমি চাগে বোৱাৰীৰ কষ্টিউমত তুমি আছিলা ন, থাকিব লগা হৈছিলে, বেছি সময় তুমি চাদৰ মেখেলা পিন্ধি থাকিব লগা হৈছিলে, তোমাৰ কষ্ট এনেই কেনেকুৱা লাগিছিলে, বা বেৰি হোৱা নাছিলে নে অলপ দিগদাৰ হোৱা নাছিলে? অলপমান দিগদাৰ হৈছিলে,
কারণ যেহেতু বহুত বহুত জোর কাপড় সলনি করে থাকবে লাগা হয় কিন্তু এক্সপিরিয়েন্স হল আগলে বেলেগ কাম করলেও এটা গম পাইছো আর শিখেছো বহুত নতুন নতুন কথা এক্সপিরিয়েন্স খুব ভাল আছিল বাইদ মানে চিন্তা ভাই কামড় দিয়ে বারো আমার আপনার কামড় ক্ষেত্রে সুকন্যায় কাপড় কামড় দিয়ে মানে কামড় নিদিয়ে ঠিকই আছে মাঝে মাঝে কলেজের অকান দুই একটা হের কারণে অসুবিধা হয়েছিল কিন্তু শিক্ষাটো যেহেতু প্রথম সে আমি প্রিফারেন্স তেনে ধরনের দিয়েছিল আর তাইক মানে একটা কথা কয়ে থাকো যে ইয়াত আমি প্রথমে তাই যেহেতু সর ছিল এটা ফিফথ সেমিস্টার গ্রেজুয়েশন সেই মেইন সেইটোর যেহেতু তাই একটা ইচ্ছা আছে আর তাই সেখানে মানে পারদর্শিতা আছে তাই ট্যালেন্টও আছে যান পারো আমিও উলিয়াবলে চেষ্টা করছো তাই নিজে যথেষ্ট কষ্ট করেছে গতি সেইটোর ফলপা অকান তো থাকে শুটিংত আর কারণ দীঘলীয়া পরিক্রমা ন কারণ আমি টোটালি সেপ্টেম্বরের ফেব্রুয়ারিলেকে শ্যুট করছো গতি সবরে নিজের নিজের সমস্যা থাকে তার মাজতে কিন্তু কৰিছে এটা গুণ খালি বৰ ভাল তাই কাপড় খুব ধুনিয়াকে জাপে এ সৰু সৰু ল'ৰা ছোৱালীখিনিয়ে তাইৰ পৰা শিকিবলগীয়া বহুত আছে ফটো আছে মই তোমাক অকলে দেখুৱাম তোৰ কোনোবা যদি কাপড় জাপা শিকিব বিচাৰে এবাৰ আহিব পাৰিছো কেনৰ ছাৰলৈ বাৰু তোমাৰ লগত অভিনয় কৰিছে আমাৰ দীপাংকৰতে আছে তো দীপাংকৰৰ কাম কৰি কেনেকুৱা লাগিল তোমাৰ খুব ভাল লাগিছে খুব ফান লাভিং হয় এনি টাইম জমাই থাকে বা সেই আর বহুত ফ্রেন্ডলি হয় মানে কো অ্যাক্টরের পর যোনখিনি সাপোর্ট পাবলকে গোটেখিনি পাইছো এতিয়ালৈকে মানে ফ্রেন্ডশিপটো আছে বা হে আর ভাল লাগিছে বা তেখেতৰ বা কেনেকুৱা লাগিছে তোমাৰ সুধিম আর মই দীপাংকৰৰ লৈ আহিছো এতিয়া কথাখিনি আপোনালোকৰ কাৰণে শুনাৰ সুবিধা হয় কাৰণে মাছখন খুলিবলগা হৈছে মই দীপাংকৰকো খুলিবৰ কাৰণে অনুৰোধ কৰিছিলোঁ বাৰু সকলে চকলেট বৌ বুলি ভাবে আৰু দীপাংকৰ থেংক ইউ এইটো চকলেট থকা নাই এনিৱেজ থেংক ইউ বাৰু লাষ্ট টাইম তোমাক বৌকেও ধাৰাবাহিকতে দেখিছিলোঁ চ' এইখন ধাৰাবাহিকত তোমাৰ ৰঙৰ লাষ্ট বৈদহী আছিল নেকি তোমাৰ যদি ভুল নহয় ৰঙৰ মোৰ মেগা মেগা চিৰিয়েলৰ যদি কথা কওঁ তাৰপিছত মই জোনাকী কাৰেণ কৰিছিলোঁ অ'কে অ'কে জোনাকী কাৰেণ কৰিছিলা তাৰপিছত আমাৰ তাৰপিছত অ' ফাইনেলি বহুত বহুত বছৰৰ পিছত আমি আমাৰ দীপাংকৰ দেখা পাম এইখন ধাৰাবাহিকত চ' কেনেকুৱা লাগিল কাম কৰি পাছ সেইটো কথা প্ৰথমতে কাম কৰাৰ মানে মই সুনেনাবাৰ লগত কাম কৰাৰ আমাৰ আগতে এবাৰ চান্স পাইছিলোঁ বাট তেতিয়া কিবা ৰিজনৰ কাৰণে বায়ে সেইখন চিৰিয়েল ডিৰেক্ট নকৰিলে পিতা পুত্ৰ বায়ে কৰি আছিলে খুব সুন্দৰ ছিৰিজ এটা আছিলে বহুত হিট হৈছিলে তো তাতে মই এটা ষ্টৰী কৰা চান্স পাইছিলোঁ বাট সামহাও বাৰ কিবা পাৰ্চনেল কামৰ কাৰণে বায়ে তেতিয়া এটেণ্ড কৰিব নোৱাৰিলে সেই ষ্টৰী নবদাই ডিৰেক্ট কৰিছিলে তো এইটো মোৰ বাৰ লগত ফাৰ্ষ্ট কাম চ' এক্সপিৰিয়েঞ্চ মই কি ক'ম মানে সঁচাই খুব ধুনীয়া এক্সপিৰিয়েঞ্চ আৰু বাৰ লগত মানে বা খুব ফ্ৰেণ্ডলি মানে সেই ডিৰেক্টৰ ডিৰেক্টৰ ফিলটো নিদিয়ে বায়ে মানে মানে শ্বি ইজ ভেৰি ফ্ৰেণ্ডলি আৰু আজিও আমি আহি আছিলোঁ মই ডাবিং আছিলে ডাবিঙৰ পাছত ইণ্টাৰভিউ আছে বায়ে মোক ফোন কৰি ধুনীয়াকৈ ক'লে যে দীপাংকৰ টিফিনটো লৈ আহিবা কিন্তু বাহিৰতো খানা খাব নোৱাৰা চ' শ্বি ইজ লাইক মানে অল ইন অল মানে আপুনি মানে পুৰা ফেমিলি টাইপ লাগিছে গোটেই ইউনিটটোৰ লগত কাম কৰি বিট পাপুদা মানে চব জনা শুনা মানুহৰ লগত কাম কৰিছোঁ আৰু এজ এন আৰ্টিষ্ট মই অলপ নিজকে গ্ৰ' কৰিব পাৰিছোঁ ভাল লাগিছে কাম কৰি চ' এই ধাৰাবাহিকখনত তোমাৰ যিটো চৰিত্ৰ হয় অকণমান তোমাক বাৰু গোটেইখিনি ক'ব নালাগে দৰ্শকে যিটো চাব নহ'লে নাচাব চৰিত্ৰৰ বিষয়ে ক'লে চ' এই চৰিত্ৰটো তোমাৰ কি ডিফাৰেণ্ট পাইছা আগতে যিকেইটা চৰিত্ৰ কৰিছিলা অভিনয় এইটোত কি ডিফাৰেণ্ট পাইছা তুমি কৰি পেলাই এইটো ডিফাৰেঞ্চ মই এইটো পালোঁ যে কেৰেক্টাৰটো বহুত মেচিয়ৰ্ড মানে মানুহজনৰ বয়সত নেকি মই ৰিয়েল লাইফত মানে মেবি বাই এজ মই মেচিয়ৰ্ড হৈছোঁ এতিয়া বাট মেণ্টেলি মই এতিয়াও মানে অলপ মেচিয়ৰ্ড হ'বলৈ বাকী আছোঁ ডেট ৱাট আই ফিল বা মোৰ লগত কাম কৰি থকা মানে ফিল কৰে বাট কেৰেক্টাৰটো চিৰিয়াছলি বহুত মেচিয়ৰ্ড আছিলে আৰু মানে ষ্টৰী ৱাইজো মানে সি অলৰেডি মানে মেৰিড থাকে তাৰপিছত সি আকৌ বিয়া পাতে সি অলৰেডি এজন বাচ্চাৰ বাপেক তো মানে কেৰেক্টাৰটো মেচিয়ৰ হ'ব লাগিব তো সেইখিনি মই নিজে বাৰ লগত ডিছকাছ কৰি আলোচনা কৰি কিনে বা আমাৰ এছিষ্টেণ্ট ডিৰেক্টৰ আছিলে নিউটপল দা গোটেইখিনি আলোচনা কৰি যে লুকটো এইটো এইটো ৰাখোঁ এনেকৈ তো মই এটা গেট আপ নিজে ডিজাইন কৰিছোঁ নাজানো অডিয়েঞ্চে কেনেকুৱা পায় আশা কৰোঁ ভাল পাব আৰু ছিৰিয়াছনেছটো ৰাখিবলৈ চেষ্টা কৰিছোঁ ৰাখিছেনে পুৰা ছিৰিয়াছনেছ ছিৰিয়াছনেছটো ৰাখিছে দীপাংকৰ এটা কথাত সি নিজেই কৈছে যে সি মানে বয়স অনুপাতে ডাঙৰ হৈছে যদিও তাৰ চাইল্ডিছ নেচাৰটো আছে সেইটো কিন্তু অন কেমেৰাত মুঠেই প্ৰভাৱ পৰিবলৈ নিদিয়ে সেইটো তাৰ মই সন্মুখতে কৈছোঁ সেইটো তাৰ ভাল গুণ
মানে অন্য সময়তো মই সুকন্যা যিহেতু তাই নতুন তাইক সেইটো কাৰণে কৈ থওঁ যে দীপাংকৰ লগত ধেমালি কৰি থাকিবা, কিন্তু সি অনচতত চিৰিয়াছ হৈ যায়, সি মানে নিজৰ কেৰেক্টাৰত সোমাই যায়, সেইটো হয়তো তাইৰ অকণমান হেৰি কৰিবলৈ দিগদাৰ হ'ব পাৰে, সেইটো কাৰণে আগতেই মই বুজাই থৈছিলোঁ। আৰু দীপাংকৰ মোৰ এটা কথা ভাল লাগিলে গোটেই হেৰিটোত, আগতেও তাৰ লগত সেই কাম কৰাৰ সুবিধাটো নাপালোঁ, এইবাৰ মানে সি কল টাইমটো খুব ধুনীয়াকৈ মেইনটেইন কৰে, সেইটো মানে এজ এ আৰ্টিষ্ট চবেই এক্সপেক্ট কৰে, প্ৰত্যেকটো ইউনিটতে তেনেকুৱা হ'লে কামটো কৰিবলৈ সুবিধা হয়। আৰু কেৰেক্টাৰটোৰ যিমান পাৰে কেৰেক্টাৰটো এটা নিজৰ ধৰণে সজাবলৈও চেষ্টা কৰে, সেইটো এজন আৰ্টিষ্টৰ কাৰণে মানে সেইটো ভাল কথা, শিকিব লগা কথা দীপাংকৰৰ পৰা, যদিও সি সৰুৱেই হৈ আছে বুলি কৈছোঁ আৰু, কিন্তু ভাল লাগিলে কাম কৰি সেইটো কাৰণে। আৰু বাকী আজি আমাৰ বৰষা নাই, কল্যাণ নাই, অমিতাভ দা, পাপৰি বা, সেইখিনি এই পৰিস্থিতিৰ কাৰণে আহিব পৰা নাই, সকলোৰে লগতে সকলোৱে নিজৰ চৰিত্ৰটো খুব ধুনীয়াকৈ সজাবলৈ চেষ্টা কৰিছে, সান্তনা বা দীপাংকৰৰ আৰু কল্যাণৰ মাক হৈছে, আৰু লগতে বাকীখিনি কেৰেক্টাৰ আহি আছে, এতিয়া তুমি লগ পাবাই, আৰু বাকী ৰিমলি আছে, আৰু বৰষাকো ভাল পাব, বৰষাৰ কেৰেক্টাৰটো বৰষাকো দৰ্শকে আদৰি ল'ব। মই দীপাংকৰ, তুমি বহুকেইজনৰ লগত তুমি অভিনয় কৰিলা, চ' তুমি দীঘলীয়াভাৱে তুমি আমাক বেলেগ এটা চেনেলত তোমাক দেখিছিলোঁ ধাৰাবাহিক হ'ব নাই, সঁচাকৈ মানে সেই বস্তুটো মই ক'ব বিচাৰিছোঁ যে মই মানে ইমান মানে মোৰ লাকটো ভাল, মানে সম্ভৱ মানে মই চব ভাল ভাল আৰ্টিষ্টৰ লগত কাম কৰিছোঁ, বিট জুনিয়ৰ বা ছিনিয়ৰ, মোতকৈ ডাঙৰ হওক বা মোতকৈ পিছত অহা মানে সুকন্যাৰ লগত তোমাৰ যিটো মানে কেনেকুৱা পাইছে কৰি পেলাই? নাই মানে মই কৰি থকা অৱস্থাত একদম সঁচা কথা যদি মই ক'ব যাওঁ, মানে আই ৱাজ নট দেট কনফিডেণ্ট মানে সুকন্যাক লৈ কিনে, মানে বাট মই যেতিয়া এতিয়া ফাইনেল আউটপুটটো যে দেখিলোঁ, মই মানে তাইৰ এক্সপ্ৰেশ্যনছ মানে ইমান ধুনীয়া দিছে তাই, মানে ইমান ছেটেল্ড, মানে ইটো এজত তাই ইমান মেচিয়ৰভাৱে মানে সেইখিনি এক্সপ্ৰেশ্যন দিছে, মানে সেইখিনি বস্তু চাগে মই ক'ৰবাত মোৰ মিছ হৈ গৈছে এনেকুৱা ফিল হৈছে, তাই বহুত ভাল কৰিছে। আৰু ইনফেক্ট আমাৰ ইণ্ডাষ্ট্ৰীটো মানে যিমান যি নহওক অলপ সৰু হয়, প্ৰডাকশ্যন ৱাইজ আমি ইমান ছাপোৰ্ট নাপাওঁ, বাট মানে ইচ এণ্ড এভৰি আৰ্টিষ্ট টেকনিচিয়ান আমি বহুত হাৰ্ডৱৰ্ক কৰোঁ, আৰু আশা কৰোঁ সেইখিনি বস্তু আমাৰ গোটেই কামটোত ওলাই আহিব আৰু দৰ্শকে ভাল পাব। খুব সুন্দৰ আৰু চব আৰ্টিষ্টে মানে মই কাকো মানে সেনেকৈ নকওঁ, আৰু মই এনেকুৱা মানুহ মানে মই বেয়া দেখিলে কৈ দিওঁ, আৰু নিজৰটো বেয়া হ'লে মানুহে কৰিলে মই ভাল পাওঁ, মই সেনেকৈ কাকো এতিয়ালৈকে ডাবিং দি আছোঁ, মানে আমাৰ ডাবিং চলি আছে, চবকে ইমান ভাল লাগিছে, বহুত ভাল লাগিছে, ধুনীয়া কৰিছে চবে, ভাল পাব। চ' এতিয়া মই আহিছোঁ আমাৰ ৰিমলিৰ ওচৰলৈ আহিছোঁ, মই আৰু এগৰাকী অভিনেত্ৰীৰ ওচৰলৈ আহিছোঁ, এতিয়া আমাৰ ৰিমলিৰ ওচৰলৈ আহিছোঁ। চ' তোমাৰ কেৰেক্টাৰটো কেনেকুৱা ধৰণৰ হ'ব অকণমান যদি কৈ দিব পাৰা? মই কেৰেক্টাৰটো দাদাহঁতৰ ঘৰত সহায় কৰা ছোৱালী। আচ্ছা আচ্ছা, চ' কেনেকুৱা লাগিছে কাম কৰি আমাৰ বাইদেউৰ সৈতে, গোটেইখিনি ডাইৰেক্টৰ বাইদেউ বা গোটেইখিনি আমাৰ দীপাংকৰ সুকন্যা? বহুত বেছি ভাল লাগিছে, কাৰণ সৰুৰ পৰা এটা সপোন আছিল যে মই অভিনয় কৰিম, যেতিয়া টিভিত বৰষা, তোমাৰ এখন ফাৰ্ষ্ট হয় বাইক নেকি? ওকে, বৰষাবাক যেতিয়া টিভিত দেখা পাওঁ তেতিয়াৰ পৰাই মানে মোৰ এটাই, যদি কোনোবাই প্ৰশ্ন কৰে ডাঙৰ হয় কি হ'বা, মই কওঁ বৰষাৰাণী হ'ম। গতিকে তাৰ বহুত বহুত ধন্যবাদ ৰং চেনেলক আৰু চিনেমাক বহুত বহুত ধন্যবাদ, মোক মানে এই সপোনৰ জখলাখন বিচাৰি পোৱা যেন মোৰ অনুভৱ হৈছে এই ধাৰাবাহিকৰ জৰিয়তে, গতিকে বহুত বেছি ধন্যবাদ। আৰু শকুন্তলাৰ গোটেই পৰিয়ালটো মোৰ বহুত বেছি ভাল লাগিছে, দীপাংকৰ দা হওক, সুকন্যা হওক, বহুত বেছি ভাল, দীপাংকৰ দাটো বহুত বেছি ভাল, নিজেও হাঁহে আনকো হহুৱাই থাকে, আৰু গোটেইখিনিয়ে বহুত বেছি ভাল। তুমি নতুন হিচাপে বাইদেউ কেনেকুৱা পাইছা, ষ্ট্ৰিক্ট দেখাইছিল নে তোমাৰ লগত? নাই নাই নাই, বেছি ভাল পাইছোঁ, কিবা বেয়া হৈছে বা একদম ধুনীয়াকৈ কয় এইটো কৰিবা সেইটো কৰিবা, কাৰণ মোৰ প্ৰথম কাম হয়, গতিকে বহুত বেছি ভাল লাগিছে। ওকে, খুব সুন্দৰ, আৰু নতুন এটা আপুনি এটা চান্স দিছে যে নতুনৰ সেইটো সেইটো এটা ভাল লাগিছে আপোনাৰ। আৰু মানে সুনেনা বাই মানে প্ৰফেচনেলিও নহয় মানে পাৰ্চনেলিও মানে আপোনাৰ লাইফত কিবা এটা প্ৰব্লেম চলভ থাকি থাকে যদি আপুনি ডিছকাছ কৰে তেখেতৰ লগত, তেখেতে আপোনাক চলিউশ্যন এটা দিব, তো এইটো এটা খুব ভাল, মই সেই বস্তুটোৱে কৈছোঁ, মানে ইমান ফ্ৰেণ্ডলি আছিলে আমাৰ গোটেই এনভাইৰমেণ্টটো, মানে মেইন কেপ্টেইন অফ দ্য শ্বিপ যদি চব বস্তু ভাল থাকে দেন গোটেই ভাল হয় আৰু, এই বস্তুটো ভাল লাগিছে আৰু বাৰ মানে। সেইটোৱে তাৰমানে আচলতে সি যেনেকৈ ক'লে কেপ্টেইন অফ দ্য শ্বিপ, কিন্তু তাৰ লগতে সেই সহযোগীখিনিও খুব ভাল হ'ব লাগিব, আৰু আমাৰ ক্ষেত্ৰত আমাৰ যিহেতু ৰং চেনেলত আমি বহুতখিনি ক্ৰিউ মেম্বাৰখিনি আমাৰ মোষ্ট অফ দ্য অফিচৰে আছিলে, এমপ্লয়ী আছিলে আমাৰ সহকৰ্মী, এই ক্ষেত্ৰত ডি অ' পি প্ৰণৱ বৰা, পাপুদাৰ বহুতখিনি অৰিহণা আছে, মানে কিবা এটা বস্তু মই যদি ভাবোঁ যে এইটো এনেকৈ কৰোঁ, এই এইটো এনেকৈ ভাল লাগিব নেকি, এইটো এনেকৈও এবাৰ চোৱাচোন, সেইখিনি ক্ষেত্ৰত মানে দুটা যেতিয়া দৃষ্টিকোণ মিলি যায় বস্তুটো আৰু অকণ বেছি পলিচ হয়, ভাল
ভাল হয়। আৰু লগতে নীলোৎপল নাথ প্ৰথমবাৰৰ বাবে এছিছ কৰিছে, আজি অনুপস্থিতি, তেওঁৰ কণ্টেইনমেণ্ট জ'নত আছে বৰ্তমান, গতিকে খুব কষ্ট কৰিছে। কিন্তু তেওঁ এজন আৰ্টিষ্ট, এটা ভাল চৰিত্ৰও কৰিছে, তেওঁকো ভাল পাব। কিন্তু কথা হৈছে কি, তেওঁ প্ৰথম হিচাপে বহুত কষ্ট কৰিছে। মাজে মাজে আৰ্টিষ্টখিনিয়ে হয়তো তেওঁক কয় মই এইটো সময় দিব নোৱাৰোঁ, এই 10 বাৰমান কিয় কাপোৰটো চেঞ্জ কৰা, সি মানে অকণমান ইমোশ্যনেল, সি আহি মোক কৈ থাকে শুনে নাবা আপোনাৰ আগত তেহেঁতি চব ঠিকে থাকে, আপোনাক একোৱে নকয়, জানে অ'কে অ'কে কৈ থাকে, মোৰ আগত এনেকুৱা কৰি থাকে। তাৰপাছত মোৰ তাকো বুজাব লাগে, এইফালে আৰ্টিষ্টখিনিকো বুজাব লাগে, ধেৰ সমস্যা। আৰু নীলোৎপলক এতিয়াও অৱশ্যে মই ষ্টিল বুজাই থাকোঁ, তাৰ ধেৰ ফেন পেননি আছে। বাৰু এতিয়া আমাৰ সৈতে আছে আৰু এজন অভিনেতা দেৱজিত, টাইটেলটো কি আছিলে, দেৱজিত ডেকা, অ'কে। কিবা দেৱজিতত একচুৱেলি ধাৰাবাহিকখনত শকুন্তলা, শকুন্তলা যেনেকৈ ধুনীয়া ধুনীয়া ছোৱালীকটো জোকাবৰ কাৰণে বা ধুনীয়া ছোৱালীৰ প্ৰতি অকণমান ধৰাচোন এটা কিছুমান নিগেটিভ হেৰি থাকিব লাগিব ধাৰাবাহিকখনত, গতিকে এটা বেড বয়জ গেং আছে, সেই গেংটোৰে হৈছে লিডাৰ আমাৰ দেৱজিত, গতিকে মানে গালি পাৰিব আৰু, চাগে গালি পাৰিব, এই এনেকুৱা ল'ৰাবোৰৰ কাৰণে সমাজখন বেয়া হয়, কিবা হয় অকণমান তেনেকৈ ক'ব। কৰি থাকোঁতে মোৰো তেনেকুৱা ফিল হৈছে, মানুহে চাগে গালি পাৰিব, বহুত নকৰিবলগীয়া কাম কৰিছোঁ, এই সুকন্যাৰ শকুন্তলাৰ ভায়েক বহুত বেয়া বেয়া কাম কৰোৱাইছোঁ, নাখাবলগীয়া বস্তু খুৱাইছোঁ, তেনেকুৱা কিছুমান বেয়া বেয়া কৰিছোঁ। ধাৰাবাহিকখন কৰি কেনেকুৱা লাগিল, সবকে লগ পাই বা কৰি পেলাই লাগিল? বিশেষকৈ বাৰ লগত কাম কৰি খুব, মই ফাৰ্ষ্ট টাইম মৰমত কাম কৰি আছোঁ, বাৰ লগত ফাৰ্ষ্ট টাইম কৰিছোঁ, আৰু বা বহুত বেছি মানে সহায় কৰে কাম কৰি থাকোঁতে, কিবা এটা মানে নোৱাৰিলে বা ধুনীয়াকৈ বুজাই দিয়ে, বা কেতিয়াবা যদি কওঁ বা এইটো এনেকৈ কৰোঁ নেকি, বা নে বাৰ লগত আৰু এটা কাম কৰা সেইটো এটা ভাল যে বা খুব এৰি দিয়ে আৰ্টিষ্টক, মানে কাম কৰিবৰ কাৰণে এৰি দিয়ে, মানে তোমাৰ পৰা এইটো কৰাচোন ভাল লাগিলে ল'ম, নহ'লে আকৌ বাৰু এইটো বেলেগকৈ কৰিম, এনেকুৱা মানে সেই এটা দিয়ে, বাৰ বাৰ লগত কাম কৰাৰ সেইটো এটা মানে ভাল লগা এটা মানে গুণ, মানে সেইকাৰণে বহুত বেছি ভাল লাগিছে বাৰ লগত কাম কৰি। বাৰু এতিয়া আহিছোঁ, তোমাৰ নামটো? চ' কেনেকুৱা লাগিল, তোমাৰ কেৰেক্টাৰটো অকণমান বিষয়ে জানিব বিচাৰিম। মোৰ কেৰেক্টাৰটোৰ নাম হৈছে পুষ্প, খুব ঠাণ্ডা ল'ৰা এজন, আৰু শকুন্তলাৰ ঘৰতে থাকে, কাম কৰে। এইটো ৰিমলি আৰু মানে পুষ্পৰ কেৰেক্টাৰ দুটা প্ৰায় একেই, আৰু বহুত ধুনীয়া এটা অভিজ্ঞতা, সপোন আছিলে, আৰু ৰঙত কাম কৰা নাই, ফাষ্ট কাম কৰিছোঁ আৰু বাৰ লগত কাম কৰিছোঁ, ইমান ধুনীয়া ফ্ৰেণ্ডলি বস্তুবোৰ হয়, বহুত ভয় লাগিছিলে কিন্তু দেই, ফাৰ্ষ্ট ডে' মই যেতিয়া শ্বুটত গৈছোঁ দীপাংকৰ দাৰ লগত প্ৰথম চিনাকি হৈছোঁ, তাত দীপাংকৰ দাই মোক সুধিছে এক্টিঙৰ নেকি, মই কৈছোঁ নতুন, মই কৈছোঁ হয় দাদা, মোৰ অকণমান নাৰ্ভাছ লাগিছে, কিবা কয় এতিয়া, কাম কৰা নাছিলোঁ আগতে, তাৰপিছত লাহে লাহে গম পাইছোঁ ইমান ফ্ৰেণ্ডলি হয়, ইমান ছাপৰ্ট কৰে কাম কৰোঁতে, শ্বট দিওঁতে বহুত বহুতখিনি ছাপৰ্ট কৰিছে, প্লাছ বাৰ ফালৰ পৰাও আৰু বাকীখিনি হেৰিৰ পৰাও আৰ্টিষ্টখিনিৰ পৰাও ভাল লাগিছে অভাৰঅল কাম কৰি, আকৌ নতুন কাম কৰিব লাগিব এতিয়া। অ'কে, চ' আমাৰ সৈতে আছে মানুহ আছে আৰু এগৰাকী, আৰু এজন অভিনেতা, কেনেকুৱা লাগিল কাম কৰি পেলাই? পোনপ্ৰথমেতো তোমাক ধন্যবাদ জনাইছোঁ আমাৰ চিৰিয়েলখন প্ৰমোট কৰাত সহায় কৰিছা, আৰু দ্বিতীয়তে থেংক ইউ জনাইছোঁ বা আৰু মানে সুনেনা বা আৰু পলদা, ডেফিনেটলি তেওঁলোকৰ কাৰণে মই ইয়াত উপস্থিত আছোঁ, হয় বিৰাট ভাল লাগিলে এক্সপিৰিয়েঞ্চ, আৰু মই আগতে বহুত কাম কৰা নাই, তাত যিবোৰ শিকা নাছিলোঁ ইয়াখন এইখনৰ জৰিয়তে শিকিলোঁ, থেংকছ টু বা, আৰু বহুত গালি পাই পাই একদম নিজৰ সন্তান নিজৰ ভাইটিৰ দৰে একদম বুজাই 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 একদম লাষ্ট মমেণ্টলৈকে ট্ৰাই কৰিছে মই মোৰ পৰা ভাল কিবা এটা উলিয়াবলৈ চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ, আৰু মানে ভাল লাগিছে কৰি পেলাই চবলৈ, বহুত ভাল লাগিলে, সেইটো মোৰ এটা বেলেগ এটা এক্সপিৰিয়েঞ্চ, ইয়াৰ পিছত মই আৰু কাম কৰোঁ নকৰোঁ সেইটো গেৰেণ্টি নাই, কিন্তু এইখন কৰি বিৰাট ভাল লাগিলে, খুব সুন্দৰ। চ' এতিয়া মই তোমাৰ ওচৰলৈ আহিছোঁ, তোমাৰ নামটো? হয় নমস্কাৰ, মোৰ নাম গুঞ্জন দাস। গুঞ্জন দাস, অ'কে, তোমাৰ কেৰেক্টাৰটোৰ বিষয়ে অকণমান জানিব পাৰি নেকি? একচুৱেলি মোৰ কেৰেক্টাৰটোৰ নাম জিষ্ণু, মই বিকিৰ, বিকিৰ বহুত ভাল লগৰ, আচ্ছা আচ্ছা, মানে কেৰেক্টাৰটো এজ আ মানে তাৰ বেষ্ট ফ্ৰেণ্ড, মই বিকি মৌচম আমি তিনিটা একেলগে বেষ্ট ফ্ৰেণ্ড, মানে মানে বিকি মানে মানে এজন মানে তাৰে মানে চ' তোমাকো গালি পাৰিব মানে ৰেডি আছে মানে মানুহ, ইয়াক মই চাই ল'ম। বাকী কেনেকুৱা লাগিল কাম কৰি পেলাই, কাম কৰি বাইদেউৰ লগত, চিনেমা বাইদেউৰ লগত ভাল লাগিছে, বা বহুত ভাল মানে মোক এইবাৰ মোৰ প্ৰথম হয়, মই আগতে কেতিয়াও এনেকৈ চিৰিয়েল বা নাটক বা এনেকৈ কেতিয়াও কৰা নাই, মানে ৰঙত প্ৰথম নেকি? ৰঙত প্ৰথম, আৰু মানে ক'ব গ'লে মোৰ চাগে এইটো প্ৰথমে হয় দিয়ক, আচ্ছা আচ্ছা, মই আগতে কেতিয়াও কৰা নাই, মই এইবাৰ ফাৰ্ষ্ট কৰিছোঁ, থেংকছ টু বা আৰু পলদা, নীলপলদা, কি কয় মোৰ কেৰেক্টাৰটো একজেক্টলি এনেকুৱা হয় মানে মই বিকি বেছি নুশুনো আৰু কেৰেক্টাৰটো বিষয়ে, মানুহে নাচাব নহ'লে আৰু স্পয়লাৰ হৈ যাব, চৰি, মানুহ তোমাৰ কেৰেক্টাৰ কেনেকুৱা আছিলে মই সুধিব পাহৰিছিলোঁ তোমাক, মানুহ
মোৰ কেৰেক্টাৰটো বুলি ক'লে মই কিবা এটা চিনেমাৰ কেৰেক্টাৰ নহয়, মোৰ কেৰেক্টাৰটো একদম নেচাৰেল কেৰেক্টাৰ। চিনেমাত এনেকুৱা হয় ন, এটা কেৰেক্টাৰ যি পজিটিভ দেখাই সদায় পজিটিভে হৈ থাকে, কিন্তু আমাৰ ৰিয়েলত তেনেকুৱা নহয়। কিন্তু আমি আমি কি হয়, মোৰ যি ভণ্টিক মই বহুত ভাল পাওঁ, কিন্তু মই একদম ফেক্ট দেই, মই যদি ভণ্টিক দেমাৰ দাদা গোটেইখিনি সম্পৰ্ক দি তেতিয়া অলপ হ'লেও মোক গাত লাগিব। কিন্তু ডেফিনেটলি নেচাৰেলি নেচাৰেল কেৰেক্টাৰবিলাক তেনেকুৱা হয়, মোৰ চৰিত্ৰটো তেনেকুৱা, কোনখিনি সময়ত কি কৰিব শংকৰে এইটো প্ৰিটেণ্ড কৰিব নোৱাৰে। বুজিছোঁ বুজিছোঁ, গতিকে তেনেকুৱা আৰু। এতিয়া মই আহিছোঁ আমাৰ ভৈৰৱৰ ওচৰলৈ আহিছোঁ। তোমাৰ চাগে এখন ফাৰ্ষ্ট মেগা চিৰিয়েল চাগে হ'ব ৰঙত? ৰঙত বুলি নহয়, মোৰ এইখন প্ৰথম মেগা চিৰিয়েল, প্ৰথম মেগা জীৱনৰ প্ৰথম মেগা চিৰিয়েল। আচ্ছা আচ্ছা, চ' কেনেকুৱা লাগে কাম কাম কৰিছ গোটেইখিনিৰ লগত, আমাৰ সুনেনা বাইদেউৰ লগত? অঁ, সুনেনা বাক প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিলোঁ, আৰু লগতে পল্লাক ধন্যবাদ জ্ঞাপন কৰিলোঁ, তেওঁলোকৰ কাৰণে আজি এইটো সুবিধা পালোঁ। আৰু লগতে মই মোৰ এণ্টায়াৰ যিটো টীম, আমাৰ শকুন্তলা যিটো পৰিয়াল যাৰ লগত মই গোটেইখিনি কাম কৰিছোঁ, তেওঁলোকৰ ছাপৰ্ট অবিহনেও চাগে এইটো মোৰ কাৰণে সম্ভৱ নহ'লহেঁতেন। আৰু মোৰ চৰিত্ৰটো বেড বয়জ গেঙৰ এজন সতীৰ্থ, আচ্ছা আচ্ছা, মৌচুম নামৰ এটা চৰিত্ৰ, আৰু সেই মৌচুম নামৰ চৰিত্ৰটোক দৰ্শকৰ মাজলৈ লৈ যোৱাৰ কাৰণে মোৰ যদি 50% অৰিহণা আছে, বাকী 50% শকুন্তলা পৰিয়ালৰ আছে। গতিকে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। খুব সুন্দৰ, খুব সুন্দৰ। চ' শেষত আপোনালোকে গম পালে সকলোৰে, মই অনুভৱ ল'লোঁ তেওঁলোকৰ কাম কৰি কেনেকুৱা লাগিলে, যিকেইজন অভিনেতা অভিনেত্ৰী আছে আমাৰ লগত আছে। আৰু আচলতে কি হয়, আমি ক'ভিডৰ কাৰণে বহুত এটা অকণমান জেগা এটা কৰিব লগা হৈছে ইণ্টাৰভিউটো, কাৰণ উপায় নাই, জেগা বহুত কম, আৰু এতিয়া কোনো ৰেষ্টুৰেণ্ট আমাক নিদিয়ে ইণ্টাৰভিউ কৰিবৰ কাৰণে, এনেকৈ জেগাও বহুত কম আছে। তো তাৰ কাৰণে আপোনালোকৰ কাৰণে অকণমান চেষ্টা কৰিছোঁ আপোনালোকক তেওঁলোকৰ ধাৰাবাহিকখনৰ বিষয়ে অকণমান জানিবৰ কাৰণে। চ' আপোনালোকে ধাৰাবাহিকখন চাবলৈ কেতিয়াও নাপাহৰে যেন, অহা 17 তাৰিখৰ পৰা সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আৰু 10 বজাত, ৰিপিটলিকে 10 বজাত চাব পাৰিব। যদি কোনোবাই 8 বজাত চাবলৈ অসুবিধা হয়, 10 বজাত চাব পাৰিব। পিছদিনাখনো চাব পাৰিব, পিছদিনা চাগে দিব চাগে ন, ৰিপিট পিছদিনা ৰিপিট দিব, পিছদিনাও চাব পাৰিব, আমাৰ কিন্তু ইউটিউবতো চাব পাৰিব, উঠাই নাই। চ' সেইখন বাইদেউ কি কৰিব? শেষত এইটোৱে কওঁ, এইটো জটিল সময় হয়তো গোটেই পৃথিৱীৰ কাৰণে, লগতে এই বছৰটো যোৱা বছৰতকৈ অধিক সংক্ৰমণটো ভয়াৱহৰূপে হৈছে, গতিকে আমি ঘৰতে থাকোঁ, সুৰক্ষিত থাকোঁ, আৰু যিখিনি প্ৰয়োজনীয় বাহিৰলৈ ওলাব লাগে ওলালেও যাতে আমি মাস্কখন পিন্ধিবলৈ নাপাহৰোঁ, আৰু ডাবল মাস্কৰ কথা এইটো কৈ আছে। আৰু লগতে ঘৰত থকা সময়খিনিত অন্তত আমি যিখিনি কামৰ মানুহ ওলাবই লাগিব, ঘৰত থকা সময়খিনিত আপোনালোকৰ কাৰণে আমাৰ এই ধাৰাবাহিকখনে নিশ্চয় মনোৰঞ্জন প্ৰদান কৰিব পাৰিব 17 মে'ৰ পৰা। সেইকাৰণে সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আৰু 10 বজাত শকুন্তলা চাব, ভুল ত্ৰুটিবোৰ আঙুলিয়াই দিব। আমাৰ গোটেই টীমটোৰ আপোনালোকৰ ওচৰত আশাবাদী, কাৰণ আপোনালোকৰ সঁহাৰিয়েহে আমাৰ শ্ৰমটো সাৰ্থক কৰিব, গতিকে সেয়াই কওঁ, কাৰণ দৰ্শকৰ অবিহনে আমাৰ কষ্টৰ কোনো মূল্যই নহয়। দীপাংকৰৰ ফুলফিল ইয়ৰ ড্ৰিমছ আপোনালোকে চাই থাকিব, আৰু লগতে আমাক আপোনালোকে মৰম আদৰ দিব, আৰু আমাৰ সমূহ যিখিনি মোৰ টীমৰ শকুন্তলা টীমৰ সকলোকে দীপাংকৰৰ এই চেনেলৰ জৰিয়তে মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু সকলোৱে সাৱধান থাকক, ঘৰত থাকক, আৰু যেন মাস্কখন মোৰ নিচিনাকৈ সদায় মই খুলি ৰাখিছিলোঁ সেইকাৰণে কথাখিনিৰ কাৰণে, চ' এতিয়া পিন্ধিব লাগিব, তাৰ কাৰণে কোনো সমৰ্থন নকৰে কি মাস্কখন কিয় পিন্ধা নাই কি কৰা নাই, চ' এতিয়া পিন্ধি ল'লোঁ আৰু মাস্কখন এতিয়া মই মুখত ৰাখোৱে, চ' এতিয়া কথাখিনিৰ কাৰণে মাস্কখন খুলিব লগা হৈছিলোঁ, তাৰ কাৰণে কোনো সমৰ্থন নকৰে আকৌবাৰ কৈছোঁ। চ' সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিম, আৰু শকুন্তলা চাব নাপাহৰিব, শকুন্তলা আৰু TRP কিন্তু আনিব লাগিব, সেইটোৱে কথা।